নমস্কাৰ টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছোঁ। এটা ডাঙৰ খবৰ আছে এই মুহূৰ্তত। বঙাইগাঁৱৰ কোভিড চিকিৎসালয়ৰ পৰা পলায়ন কৰিছে এগৰাকী কোভিড আক্ৰান্ত ৰোগী। কেনেকৈ পলাবলৈ পালে কোভিড ৰোগীগৰাকী, এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ। আৰু বিস্তৃত তথ্য আমাৰ হাতত আহি পৰিছে, এই মুহূৰ্তত জনাব বিচাৰিছোঁ। হস্পিটেলত চিকিৎসাধীন অৱস্থাৰ পৰাই পলায়ন কৰিছে এগৰাকী কোভিড ৰোগী। আৰু বঙাইগাঁও অসামৰিক চিকিৎসালয়ত ভয়ংকৰ ঘটনা। আৰু কোভিড ৱাৰ্ডৰ পৰা পলায়ন কৰিছে পাতিলাদা হাৰ কাৱাদিৰ মোহৰ আলী নামৰ ব্যক্তিগৰাকী। হস্পিটেলৰ পৰা পলায়ন কৰি আশ্ৰয় লৈছিল পুৰণি বঙাইগাঁৱৰ ভাটিপাৰাৰ ৰেলৱে ক্ৰছিঙত। স্থানীয় ৰাইজৰ সন্দেহ উপজাত পুনৰ খবৰ দিছে আৰক্ষীক। এটা গুৰুত্বপূৰ্ণ সংবাদ এই মুহূৰ্তত জনাব বিচাৰিছোঁ। যি সময়ত কোভিড 19 ভয়াৱহ ৰূপ ধাৰণ কৰিছে সেই সময়তে কিন্তু এটা ডাঙৰ খবৰ আছে। বঙাইগাঁৱৰ অসামৰিক চিকিৎসালয়ত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। এগৰাকী কোভিড ৰোগীয়ে কোভিড চিকিৎসা কৰি থকাৰ সময়তেই পলায়ন কৰিছে চিকিৎসালয়খনৰ পৰা। যি সময়ত এগৰাকী কোভিড ৰোগীয়ে আন ব্যক্তিৰ যাতে সংস্পৰ্শলৈ নাহে আৰু আন ব্যক্তিৰ যাতে সংক্ৰমণ নহয় তাৰ বাবে আছুতীয়াকৈ ৰখাৰ ব্যৱস্থা কৰা হয়। আৰু যি অঞ্চলত কোভিড ধৰা পৰে সেই অঞ্চলত কণ্টেইনমেণ্ট জ'নো প্ৰয়োজন সাপেক্ষে গঢ়ি তোলা হয়। তেনে সময়তে এগৰাকী কোভিড ৰোগীয়ে পলায়ন কৰিছে চিকিৎসালয়খনৰ পৰা। তাৰ পিছতেই স্থানীয় ৰাইজে পুনৰ সন্দেহ প্ৰকাশ কৰাত আৰক্ষীক খবৰ দিয়ে। ইতিমধ্যে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত কৰি নিজাববীয়াকৈ অনুসন্ধান আৰম্ভ কৰিছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছো। আৰু এই ঘটনা সংঘটিত হৈছে বঙাইগাঁৱত। বঙাইগাঁও অসামৰিক চিকিৎসালয়ত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। কোভিড ৱাৰ্ডৰ পৰা পলায়ন কৰিছিল পাতিলা দহাৰ আলী নামৰ ব্যক্তিগৰাকী।